বিশ্বনাথত খৰাঙৰ কবলত চাহ খেতি। সম্প্ৰতি খৰাঙৰ কবলত ক্ষুদ্ৰ চাহ খেতিসমূহ। বিশ্বনাথ জিলাৰ চতিয়া, বিশ্বনাথ চাৰিআলি, বিহালী, হেলেম, গহপুৰ আদি অঞ্চলৰ একাধিক ক্ষুদ্ৰ চাহ খেতিসমূহ প্ৰখৰ ৰ'দত দেই পৰি মৰহি যোৱা পৰিলক্ষিত হৈছে। জানিব পৰা মতে যোৱা বছৰ চাহ বাগিচাসমূহৰ উৎপাদন যথেষ্ট কম। লকডাউনৰ সময়ত কাম বন্ধ হোৱাৰ ফলত পাত টান আৰু দীঘল হোৱাৰ বাবে পুনৰ কলম কাটিবলগীয়া হয়। ফলত লকডাউন খোলাৰ পাছতো অতিৰিক্ত এমাহলৈ পাত ওলোৱা নাছিল, মাত্ৰ তিনিমাহে উৎপাদন হৈছিল। বৰষুণৰ প্ৰয়োজন হৈ আছে আৰু বিহালীত বিশেষকৈ 80% মানুহে চাহ খেতিৰ লগত জড়িত হয়। আৰু বিশেষকৈ আমি বিহালীবাসী বুলি ক'লে চাহৰ ওপৰত নিৰ্ভৰ কৰা চলোঁ। ইয়াত প্ৰায় 80% লোকেই চাহ খেতিৰ লগত জড়িত। আৰু বিশেষকৈ এতিয়া যিহেতু বৰষুণৰ খুব প্ৰয়োজন হৈছে আৰু বৰষুণ নোহোৱাৰ কাৰণত দেখিছে আপোনালোকে চাহ বাগান কেনেধৰণৰ শুকাই গৈছে, যে প্ৰকৃতিও আমাক শোষণ কৰিবলৈ যে তেনেকুৱা এটা পৰিৱেশ সৃষ্টি হৈছে। এইবাৰ ভূমিকম্প আহে আৰু এইফালে ধুমুহা আহে, এতিয়া বৰষুণ নাই, তাক লৈ এতিয়া আমাৰ কৃষকসকল যথেষ্ট শংকিত হৈ গৈছে। মই আহ্বান জনাইছোঁ বিশ্বনাথ জিলা কৃষি বিভাগক, যিসকল বিহালী সমষ্টিত বিশেষকৈ চাহ খেতিৰ লগত জড়িত বা আন খেতিসকল কৰাসকলৰ কাষত কৃষি বিভাগৰ লোক আহক আৰু পানী যোগানৰ ক্ষেত্ৰত সহায় সহযোগিতা কৰক। বিশেষকৈ জলসিঞ্চন বিভাগকো মই অনুৰোধ কৰিছোঁ আৰু লগতে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট যি বিশ্বনাথত আছে তেওঁলোকে আহি চাহ বাগানৰ কৃষকসকলৰ ওচৰত এই বিপদৰ সময়ত থিয় হওক বুলি মই আহ্বান জনাইছোঁ। আৰু এনেধৰণৰ মোৰো কিছু চাহ বাগান আছে, দেখিছে আপোনালোকে যথেষ্ট চাহ বাগান ৰ'দত শুকাই গৈছে পানীৰ অভাৱত। যদিও বৰিঙৰ জৰিয়তে পানী দিয়া হৈছে যদিও যথেষ্টখিনি জেগাত এতিয়াও দিব পৰা নাই, তাৰ ফলত এনেধৰণৰ শুকাই গৈছে। মই যিখিনি কৃষক এইদৰে ভুক্তভোগী হৈছে সকলোকে এইকণ সময়ত ধৈৰ্য ধৰিব অনুৰোধ জনোৱাৰ লগতে আৰু কৃষি বিভাগে যাতে সহায় সহযোগিতা কৰে সেইটোৱে মই আহ্বান জনাইছোঁ আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ এজাক বৰষুণ দিয়ক যাতে সকলো কৃষক এই ক্ষেত্ৰত সহায় হওক, সেইটোৱে মই কামনা কৰিলোঁ। এইবাৰ খৰাং পৰিছে, গতিকে বৰ্তমানৰ চাহ খেতিৰ অৱস্থা যথেষ্ট উদ্বেগজনক হৈ পৰিছে। ফলত এতিয়া ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ অৱস্থা অতি শোচনীয় হৈ পৰিছে। অৱশ্যে যিসকল খেতিয়ক আৰ্থিকভাৱে সবল তেওঁলোকে নিজাববীয়াকৈ পানী যোগানৰ ব্যৱস্থা কৰিছে, যদিও সাধাৰণ শ্ৰেণীৰ চাহ খেতিয়কসকল বাৰুকৈ ক্ষতিগ্ৰস্ত হৈছে। এই ক্ষতি পৰৱৰ্তীভাৱে কেঁচা চাহপাতৰ দাম বাঢ়িলেও পূৰণ নহ'ব বুলি আশংকা কৰা হৈছে। বিশ্বনাথৰ পৰা পলাশ প্ৰিয়মৰ ৰিপৰ্ট, নিউজ নেক্সট।